অসমৰ অসমীয়া ল'ৰাকেইটাৰ কাম নাই নেকি? বাহিৰৰ মানুহ আহি প্ৰতিবাৰে প্ৰায় ইটো কৰিব সিটো কৰিব, আমাৰ কাম নাই নেকি ফোন কৰি কৰি এইটো ভুল হ'ল সেইটো ভুল হ'ল কৰিবলৈ? আপোনালোকৰ আপোনালোকৰ ষ্টেট বডীৰ ইমান পাৱাৰ আছে, ইমান টকা ফাইনেন্স কৰি পেলাই বিহু পাতিছে, অসমৰ কোনোবা এডভাইজাৰ নলৈ গ'লে বিহু কমিটিত পোষ্টাৰ কেনেকৈ বনায়, পোষ্টাৰ ডিজাইন কোনে কৰে, আপোনালোকৰ কাৰ্যসূচী কোনে বনায়, এডভাইচ কোনে দিয়ে কাৰ্যসূচীৰ? শুনি আছে নে? শুনি আছো দাদা। হয় হয়, আপোনালোকৰ মাৰোৱাৰী যুৱ মঞ্চ বুলি এখন মঞ্চ আছে নেকি? হয়। বেয়া নাপাব, মই গম পোৱা নাছিলোঁ এনেকুৱা কিবা এখন মঞ্চ আছে বুলি। আপোনালোকৰ মঞ্চখনৰ এটা মানে কি বিহু পতাৰ এখন পোষ্টাৰ পালোঁ, মানে পোষ্টাৰখন ৰাতিপুৱা গাটো ধুই আহি পোষ্টাৰখন দেখি পেলাই মানে অকণমান কিবা এটা ভাল লগা নাই, অকণমান মানে ভালকৈ ভাল লগা নাই। মই আচলতে বুজি পোৱা নাই আচলতে কাহিনীটো কি হৈ আছে, আৰু কাইণ্ডলি জানিব বিচাৰিম মানে আপুনি কোন হয় যদি বেয়া নাপায়। মই প্ৰিয়াং জালান। আপোনাৰ ঘৰ কি কয় দাদা? আপোনাৰ ঘৰ ফেঞ্চি বজাৰ, গুৱাহাটী। ফেঞ্চি বজাৰ। আপুনিতো অসমততো বিহুটো দেখিছে ন, মানে বহাগ বিহুটো দেখিছে আপুনি? হ্যাঁ দেখিছোঁ, জন্মৰ পৰাটো বিহু দেখিছে। আপুনি গুৱাহাটীত ডাঙৰ হৈছে চাগে, মেবি বিহুৰ চাগে পৰম্পৰা কিবা কিবিখিনি চাগে ভালকে নাজানিব, একো কথা নাই। মই কিন্তু আজিলৈকে মোৰ এতিয়া 25 ক্ৰছ কৰিলে অসমত এনে কোনো বিহু দেখা নাই য'ত মানে পূজা পাতল হয়, বিহুৰ ৰীতি নীতি পৰম্পৰাত কিন্তু মই দেখা নাই, মোৰ দুৰ্ভাগ্য হ'ব পাৰে, আই ডোন্ট নো। আপোনালোকৰ এই পোষ্টাৰখনত এই যোনটো কাৰ্যসূচীটো আছে যে লিখা আছে মাৰোৱাৰী যুৱ মঞ্চ ডিব্ৰুগড়ৰ সৌজন্যত লুইতপৰীয়া বিহু সন্মিলন, হয়নে? আপোনালোকৰ প্ৰথম কাৰ্যসূচীটো আছে যে হনুমান জন্মোৎসৱ শোভাযাত্ৰা, অকণমান ক'ব নেকি মানে বিহুত এনেকুৱা ধৰণৰ পূজা পাতলৰ এই বস্তুখিনি কোনে আনিলে, বা আপুনি নিজে ভালকে জানে নে কিবা? এইটো ডিব্ৰুগড় ব্ৰাঞ্চে চাই আছিলে, ঠিক আছে, এইটো কিবা কথা চলি হয়, নাই নাই কওক আপুনি কণ্টিনিউ কৰক। তো এইটো ডিব্ৰুগড় ব্ৰাঞ্চত আছে, মই এইটো এই বিষয়ত মই বেছিকে নাজানো একো। হয়, আমাৰ যি বিহু আপুনি লোকপ্ৰিয় বিহু সন্মিলনৰ যি এটা বিহু আমি পাতি আছো, 16-17 তাৰিখ গুৱাহাটীত পাতি আছো, ঠিক আছে। আপুনি এই পষ্টাৰটো যেতিয়া আপুনি মোক পঠাব, হোৱাটছএপ কৰিব, মই আপোনাক ইয়াত গুৱাহাটী আমি যি পাতি আছো এইটো মই আপোনাক ফৰৱাৰ্ড কৰি দিম, ঠিক আছে। এইটো এজেণ্ডা আৰু সেইটো এজেণ্ডা ডিব্ৰুগড়ৰ। হয়, মানে আপুনি ক'বলৈ বিচাৰিছে নেকি যে ডিব্ৰুগড়, আৰু আপুনি এটা কথা ক'লে যে যোনটো ব্ৰাঞ্চে পাতি আছে বুলি, মানে কি এইটো এটা বিজনেছ চলি আছে নেকি, ব্যৱসায় চলি আছে নেকি, আপোনালোকে ব্ৰাঞ্চ ৱাইজত কি বিহু পাতিব নেকি, মই বুজি পোৱা নাই ফাৰ্ষ্ট কথা। ছেকেণ্ড কথাটো হ'ল ডিব্ৰুগড়ৰ যোনটো বিহু কমিটি আৰু আপোনালোক কি একে নহয় নেকি? কোনখন মানে শুনক মই এটা সুধি আছো, তেল কমিটিৰ আণ্ডাৰত গোটেই অসমত বিহু পাতিছে নে চবতে কমিটি বেলেগ বেলেগ? নাই নাই, এই বিষয়ত আপোনাক ভালকে আমাৰ যি জেনেৰেল ছেক্ৰেটাৰী আছে তেওঁ ক'ব পাৰিব। মোৰ হাতত এইটো নলেজ নাই, আপোনাক লাগিলে আপুনি মোক এইটো প্ৰশ্নটো দি দিয়ক, মই আপোনাৰ প্ৰশ্নটো মই আপোনাক এটা কথা কৈ আছো, আপুনি কাইণ্ডলি মানে শুনি যাব হা, আৰু আপুনি কলটো কাট নকৰিব, আপুনি মোক ইনফৰমেশ্যনখিনি দি লওক, কাৰণ মই এটা অসমীয়া ল'ৰা, গৰুৰ বিহুৰ দিনাখনেই কোনোবাই আহি মোৰ মগজটো নষ্ট কৰিব, কিবা কিবি বস্তু দেখুৱাই, বুজি পাইছেনে? তো মোৰ মানে এই বস্তুটো হজম হোৱা নাই, আপুনি মোক ইনফৰমেশ্যনখিনি দি লওক, আপোনালোকৰ ছিনিয়ৰ কোন আছে, ষ্টেট বডীৰ কোন আছে, তো অকণমান কথা পতাই দিয়ক, মই মানে বস্তুটো চাই ভাল পোৱা নাই, টোটেলি কনফিউজ। আৰু আপুনি যোনখন পোষ্টাৰ মোক চেণ্ড কৰাৰ কথা কৈ আছে 17 তাৰিখে আছে নহয় আপোনালোকৰ, 17/4/2022 আছে ন, 17/4/2022 যোনখন পোষ্টাৰ মই আপোনাক সেইখন পোষ্টাৰে পঢ়ি আছো, বুজি পাইছে? আপুনি আপুনি অসমীয়া জানেনে ভালকে? জানো দাদা। আপুনি ধুনীয়াকে অসমীয়া জানে, ধুনীয়াকে কথা পাতিছে, মই আপোনাক কোৱা নাই যে ইয়াত কোনোবা মাৱাৰী কোনোবা মুছলমানে ইয়াত বিহু পাতিব নোৱাৰিব বা কিবা কথা কোৱা নাই, এইখন অসম হয়, ইয়াত মাৰোৱাৰীয়ে বিহু পাতে, মুছলমানে বিহু পাতে, যোনে বিহু পাতে, অসমীয়াই বিহু পাতে, চবেই বিহু পাতক, একেখন মঞ্চতে বিহু পাতক, আমাৰ ক'বলগীয়া একো নাই, কিন্তু সেই বিহুৰ পৰা শুনক শুনি লওক বিহু, আপুনি আপুনি নাজানে তথাপিও মই আপোনাক জনাইছোঁ, আপুনি যদি পাৰে আপোনালোকৰ ষ্টেটৰ বডীৰ মানুহৰ সৈতে কথা পতাব, আৰু আমি যিহেতু ষ্টেটৰ মানুহৰ সৈতে কথা পাতিমেই, মই আপোনাৰ সুবিধাৰ কাৰণে জনাইছোঁ, শুনি লওক, চবেই বিহু পাতক, একো কথা নাই, কিন্তু বিহুটো পাতিবহে পাতিব, পাতোঁতেনে আমাৰ অসমীয়াৰ যোনটো পৰম্পৰা, বুজি পাইছেনে, অসমীয়াৰ বছৰ বছৰ ধৰি যোনটো ৰঙালী বিহুৰ পৰম্পৰা চলি আহিছে, যোনটো পৰম্পৰা অতীতলৈকে চলি যাব, আপোনাৰ বাট চাই মোৰ বাট চাই যিটো বিহু দেখিব সেই বিহুটো এনেকুৱা নতুন কিছুমান
মানে পশ্চিমীয়া সংস্কৃতিয়ে হোক বা পূজা পাতলৰ নতুন কিছুমান যিটো সংস্কৃতি বিহুৰ নহওক, এনেকুৱা সংস্কৃতিৰে এড হৈ গৈ আজিৰ পৰা 10 বছৰ পিছত আমাৰ বিহুটো কি হ'বগে যদি এনেকুৱা নিচিনা পৰম্পৰা সোমাই সোমাই গৈ থাকে? আপোনাৰ ল'ৰা ছোৱালীয়ে মোৰ ল'ৰা ছোৱালীয়ে মোক প্ৰশ্ন কৰিব দেউতা বিহু মানে কি, বুজি পাইছেনে? আৰু আপোনাক মই ৰিকুৱেষ্ট কৰিছোঁ, আপুনি আপোনাৰ ওপৰৰ মানুহক জনাব ষ্টেটৰ বডিত কোন আছে, এই বিহুটোক লৈ এনেকুৱাবিলাক বেপাৰ কৰিবলৈ হাক দিব, বুজি পাইছে? বুজি পাইছে নাই? বিহু পাতক মুছলমানে বিহু পাতক, মাৰোৱাৰীয়ে বিহু পাতক, আমি একেখন থালিতে খাওঁ, একেখন ভাই ভাই বিহু পাতিছো, পাত ভাই, বিহু পাতিছো, পাত ভাই। বহাগ বিহুটো বহাগ বিহুৰ নিচিনাকে পাত, বহাগ বিহুটোতো পূজা নহয় ন, আপুনি বেলেগ বেলেগ কিবা বাদ্যযন্ত্ৰ বজাই পেলাই শোভাযাত্ৰা কৰিব। আৰে ভাই হনুমান পূজা কোনে নকৰে? মন্দিৰটো দেখিলে, হনুমান মন্দিৰ দেখিলে আমিও মূৰ ধুৱাওঁ। শ্ৰদ্ধা ভক্তি আমাৰ মনতো আছে, আছেনে নাই? শ্ৰদ্ধা ভক্তি আমাৰ মনতো আছে, আছে নাই? তাৰমানে এইটো কথা হ'ব নেকি যে হনুমান মন্দিৰৰ ভিতৰত বেলেগ এটা সংস্কৃতিৰ মানুহে গৈ বেলেগ এটা তাত নৃত্য প্ৰদৰ্শন কৰিব, এনেকুৱা হ'ব নেকি? আপুনি কওক আপোনাৰ যি প্ৰশ্ন। নাই নাই, মোৰ প্ৰশ্ন শুনক, মই বুজি পাইছোঁ মোৰ প্ৰশ্নখিনিৰ কাৰণে আপুনি উত্তৰ দিবলৈ আপুনি মানে কমফৰ্টেবল ফিল কৰা নাই, বা আপুনি চাফিচিয়েণ্ট নহয়, বা আপুনি নাজানে ভালকৈ, বুজি পাইছে নাই? আপুনি বুজি নাই, শুনক শুনক, আপোনাৰ হাতত নলেজ নাই, বুজি পাইছোঁ আপুনি এই বিষয়ে নাজানে, মই সেইটো বুজি পাইছোঁ, কিন্তু আপুনি মই কোৱাখিনি বুজি পাইছে নাই? মই আপোনাৰ কথা বুজি পাইছো, আপুনি মোৰ কথাখিনি বুজি পাইছে। কথাটো মই আপোনাৰ কথাটো নিশ্চয় আমাৰ জেনেৰেল ছেক্ৰেটৰী আৰু চিফ প্ৰেচিডেণ্টক আপোনাক এইটো মেছেজটো দি দিম, আপুনি মোক কথা পতাই দিব পাৰিব, এতিয়া আপুনি কথা পতাই দিব পাৰিব। তেওঁ কিবা প্ৰগ্ৰামত আছে, মই আপোনাক নাম্বাৰটো এতিয়াই দি দিম, আপুনি মোক আপোনাৰ এই নাম্বাৰটো হোৱাটছএপত আছে, এইটো নাম্বাৰ মোৰ হোৱাটছএপ আছে। মই আপোনাক আপোনাৰ ঠিক আছে ঠিক আছে ঠিক আছে, শুনক শুনক শুনক, এটা কথা শুনক, আপোনালোকৰ জেনেৰেল ছেক্ৰেটৰীৰ নাম্বাৰ মোৰ হাতত অলৰেডি আছে, ত' মই তেওঁৰ সৈতে কথা পাতি ল'ম, বা আমাৰ মানুহে কথা পাতি ল'ব, কিন্তু মই আপোনাক একদম ৰিকুৱেষ্ট কৰিছোঁ আজি বিহুৰ দিনা, বহাগৰ বিহুৰ দিনাখন মই কোনোবা বেলেগ এটা সম্প্ৰদায়ৰ মানুহৰ ওচৰত ৰিকুৱেষ্ট কৰিছোঁ যে নেক্সট টাইম এইবিলাক কাম নকৰিব, বুজি পাইছে? আপোনালোকে কোনোবা এদিনা মন যাব, শুনক শুনক শুনি লওক, কোনোবা এদিনা আপোনালোকে মন যাব বুলি আপোনালোকৰ বিজনেছটো বা আপোনালোকৰ যিটো যোনটো আইডলটো, আপোনালোকৰ যোনটো আইডিয়লজি ফ'ল' কৰি গৈ আছে, সেই আইডিয়লজিটো আপোনালোকে এষ্টাব্লিছ কৰিবলৈ গৈ পেলাই কোনোবা এদিনা ঢোলৰ ঠাইত বেলেগ এখন ফটো দি দিব, খোলৰ ফটো দি দিব, কোনোবা এদিনা বিহুৰ কাৰ্যসূচীত আপোনালোকে কি কৰিব, হনুমান পূজাৰ শোভাযাত্ৰা উলিয়াব, গোটেই অসমত পাতিছে, অল আছামত আপোনালোকে পাতিছে, অসমৰ প্ৰতিখন জিলাই জিলাই আপোনালোকে ঢাক ঢোল বজাই বিহুৰ প্ৰগ্ৰেমত মানে কি নামটো থাকিব বিহু, মানে কি বিহুক কি হিন্দুত্বকৰণ কৰিম বুলি ভাবিছে নেকি, বুজি পাইছে নাই? আপুনি এই কথাবিলাক সুধিব, শুনক, আপুনি মোক এনচাৰ দিব নালাগে, আপোনালোকক আপুনিতো কাম এটা কৰি আছে ন কাৰোবাৰ আণ্ডাৰত, আৰু আপোনালোকৰ ষ্টেট বডি আছে, আপুনিতো কোনোবা এখন বডিৰে মানুহ হয় ন, আপুনি সুধিব মানে বিহুটোকো কি হিন্দুত্বকৰণ কৰিম বুলি ভাবিছে নেকি, বিহুটোক অসমীয়াৰ বিহুটোক মানে একোটোতো থাকি যাবলৈ নিদিলে হিন্দুত্বকৰণ কৰাৰ পৰা, বুজি পাইছে নাই? আপোনালোকে কামখিনি কৰি আছে, ঠিকেই আছে, মই বেয়া পোৱা নাই, বিহু বুলি আজি চবে ফূৰ্তি ফাৰ্তা কৰিবলৈ আহিছে, বুজি পাইছে নাই? বিহু বুলি আনন্দ কৰক, উৎসৱ কৰক, চব কৰক, বুজি পাইছে? বিহু বুলি লাগিলে আপোনালোকৰ ঘৰৰ ভিতৰত যি কৰে কৰি থাকক, বিহু বুলি এনজয় কৰক, কিন্তু মানে অপেনকে বিহুৰ নামত বেলেগ কিছুমান সংস্কৃতি সুমুৱাই পেলাই বিহুৰ যোনটো ৰীতি নীতি পৰম্পৰা এই কিবাবিলাক একদম বাজে ফটোৱা কৰি নেপেলাব মানে, বুজি পাইছে? আপোনালোকে আপোনাৰ ছিনিয়ৰ মানুহক এইখিনি কথা ইনফৰ্ম কৰাব, আৰু আপোনালোকৰ ষ্টেট বডিৰ সৈতে আমি থেংক ইউ থেংক ইউ, আপুনিও মাৰোৱাৰী ল'ৰা, ময়ো অসমীয়া ল'ৰা, আমি একেখন গুৱাহাটীতে থাকো, বুজি পাইছে? আজি আপোনাৰ চাওক, আজি আপোনাৰ মনত কিবা যদি কথা আহিছে, ঠিক আছে, আপুনি যদি নকয় তেতিয়া কেনেকুৱা হ'ব, প্ৰথম কথা। ছেকেণ্ড কথা, আজি আপুনি মোক এইটো মেছেজটো দিয়াৰ পিছতে কিবা যদি ভুল আমাৰ ফালে যদি আছে বা যাই হওক, এইটোতো ঠিক কৰা তেতিয়া হ'ব ন, যেতিয়া কোনোবা কৈ দিব। নাই নাই দাদা, এটা কথা শুনক, আপুনি কিবা যদি ভুল কিবাৰ যদি ভুল আমাৰ গাত আছে নহয়, আপুনিও ভালকৈ কথাখিনি নাজানে, এইটো ভুল নহয়, এইটো বহুত ডাঙৰ এটা ইয়াতে কাহিনী আছে, আপুনি নাজানে, বুজি পাইছে? ইয়াত বহুতটা বেলেগ পলিটিক্স সোমাই আছে, আপুনি বুজি পোৱা নাই চাগে, আপোনাৰ যোনখিনি ছিনিয়ৰখিনি তেওঁলোকে বুজি পাব ইয়াত কি চলি আছেতো। শুনক, মই আপোনাক কৈ আছোঁ, ভুল হৈছে বুলি যে কৈছে নেক্সট, আপুনি মই কৈ দিয়াৰ কাৰণে আপুনি ভাল পাইছে, যদি ভুল হৈছে আপোনালোকে শুধৰণি কৰিবলৈ ট্ৰাই কৰিব, হয়নে? আমাৰ কি কাম নাই নেকি বে, অসমৰ অসমীয়া ল'ৰাকেইটাৰ কাম নাই নেকি, বাহিৰৰ মানুহে আহি প্ৰতিবাৰে পৰা ইটো কৰিব সিটো কৰিব, আমাৰ কাম নাই নেকি ফোন কৰি কৰি এইটো ভুল হ'ল সেইটো ভুল হ'ল কৰিবলৈ? আপোনালোকৰ আপোনালোকৰ ষ্টেট বডিৰ ইমান পাৱাৰ আছে, ইমান টকা ফাইনেন্স কৰি পেলাই বিহু পাতিছে, অসমৰ কোনোবা এডভাইজাৰ নলৈ গ'লে বিহু কমিটিত পোষ্টাৰ কেনেকৈ বনায়, পোষ্টাৰ ডিজাইন কোনে কৰে, আপোনালোকৰ কাৰ্যসূচী কোনে বনায়, এডভাইচ কোনে দিয়ে কাৰ্যসূচীৰ? অসমীয়া পোৱালীকেইটাৰ অসমীয়া ভাইকেইটাৰ কাম নাইকিয়া হোৱা নাই, ইয়াত কোনোবা এদিন আহি মাৱৰীয়ে বিহু পাতিব, ভুল হৈছে ফোন কৰ, বেংগুলীয়ে এদিন বিহু পাতিব ফোন কৰ, কাম নাই আমাৰ, আছে নাই? আপুনি কাম আছে নাই কওক, আপোনালোকৰ যদি এটা পৰম্পৰা উৎসৱ এটা আমি যদি ভেঙুচালি কৰি বেলেগ এটা দিশত যদি মই যদি পাতোঁ, আপোনালোকৰ মাৰোৱাৰী এটা উৎসৱ,
মই যদি পাতো আপোনাৰটো বিজনেছ আছে ব্যৱসায় আছে নিজৰ চাকৰি আছে কাম আছে ন আপোনাৰটো চাই থাকিবলৈ সময় নাই অসমীয়া ল'ৰাকেইটাই ক'ত কি মাৱৰীৰ সংস্কৃতি বদনাম কৰিছে বুলি সময় আছে নেকি আপোনাৰ কওক মোৰ খবৰ ৰাখিবলৈ আপোনাৰ সময় আছে তো কিয় আমি খবৰ ৰাখিম কোনো অসমীয়া ল'ৰাই খবৰ নাৰাখে ইয়াত কোনো বেংগুলী আহি কোন মাৱৰী আহি কি পাতিছে বুজি পাইছে প্ৰগ্ৰেম এটা কৰাৰ আগত ষ্টেটৰ মানুহক ক'ব অসমৰ বিহু সংস্কৃতি অসমৰ পৰম্পৰাক লৈ যদি বিজনেছ কৰিম বুলি ভাবিছে বা বাদ দিছোঁ তেওঁলোকে পজিটিভকৈ ভাবিছে যদি অসমৰ সংস্কৃতিটো আমি আঁকোৱালি লওঁ বুলি ফাৰ্ষ্টতে অসমৰ সংস্কৃতিটো কি জানি লওক ছেকেণ্ডতে অসমৰ সংস্কৃতিৰ লগত জড়িত মানুহখিনিৰ পৰা এডভাইচ লৈ পেলাই কালচাৰেলি কাম কৰিবলৈ নেক্সট টাইম যাবলৈ আপুনি ক'ব ঠিক আছে ঠিক আছে থেংক ইউ ছ' মাছ আৰু বিহুৰ শুভেচ্ছা আপোনাক সকলোকে জনালোঁ বিহু পাতক আৰু এটা কথা আৰু এটা কথা কিন্তু আপোনালোকৰ কাৰ্যসূচী এতিয়াও পাৰ হৈ যোৱা নাই কাৰ্যসূচী আগত আছে কেনেবাকে যদি অসমীয়া সংস্কৃতি অসমীয়া ৰঙালী বিহুটোক যদি কাৰ্যসূচীৰে যদি ভেঙুচালি কৰে ইয়াৰ পিছত কিন্তু কোনো মঞ্চ চঞ্চ চিনি পোৱা নাযাব দাদা বেয়া নাপাব দেই বিহু শুভেচ্ছা জনালোঁ আপোনালোকেও আনন্দ জনালোঁ